আসাম টকছৰ বিশেষ অনুষ্ঠানলৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আৰ ডি বৰ্মনৰ বহু গীত শুনি আছোঁ আৰু আৰ ডি বৰ্মনৰ ফেন ক্লাবৰ সৈতে আমি কথা পাতি আছোঁ আৰু মোৰ লগত কেইবাজনো ব্যক্তি উপস্থিত আছে। এনেধৰণৰ অনুষ্ঠানত কিন্তু গীত নাগালোঁ, শুনি কিন্তু বহুত ভাল লাগে, নহয়নে? বিৰাট ভাল লাগে। আৰু আমি প্ৰত্যেক বছৰ আমি আৰ ডি বৰ্মন হয় মানে ফেন ক্লাবৰ মেম্বাৰ, আমি প্ৰত্যেক বছৰ পাতোঁ এইখন। এইবাৰ আমি ইয়াতে পাতিলোঁ। আৰ ডি বৰ্মনক সংগীত পৰিচালক বুলিয়ে কওক বা সংগীত ব্যৱস্থাপক বুলিয়ে কওক বা সুৰকাৰ সুৰৰ যাদুকৰ কিন্তু কম হ'ব। আপুনি যিহেতু এগৰাকী মিউজিক কম্প'জাৰ হিচাপে এই তেওঁৰ গীতৰ এই বিশেষত্ব কেনেধৰণে আপুনি লক্ষ্য কৰে? বিশেষকৈ এটা কথাই কওঁ, আমি মানে মিউজিকটো শিকিছোঁ, মিউজিকৰ অনুপ্ৰেৰণা সৰুৰ পৰা আমি আৰ ডি বৰ্মনৰ মিউজিকৰ থ্ৰুৰে লৈছিলোঁ। সৰুতে সেই টেপ ৰেকৰ্ডাৰত শুনা গানবিলাক, বেছ গীটাৰ আৰ ডি বৰ্মন, আৰ ডি বৰ্মনৰ মিউজিকৰ থুম্বা, কংগো, তাৰপিছত গ্ৰুপ ভায়লিন, এইবিলাক বস্তু আমাৰ মনত বিশেষভাৱে ৰেখাপাত কৰিছিল। গতিকে সেই হিচাপে মিউজিকৰ এটা ইণ্টাৰেষ্ট আহি গ'ল সৰুতে আহি, গতিকে সেই হিচাপে মিউজিকতে থাকি গ'লোঁ। গতিকে আৰ ডি বৰ্মনৰ কাৰণে আমি আজিৰ দিনটোত মিউজিক কৰি আছোঁ অলপ ওচৰ। এই কোনকেইটা গান এনেই মনত পৰিব এই মুহূৰ্তত? বহুত গান, আৰ ডি বৰ্মনৰ গানৰ অন্ত নাই তাৰমানে। গতিকে মনততো কিবাকিবি আহে আৰু, কিবাকিবি দুই এটা মোৰ এই মুহূৰ্তত মনত এটা গান আহি আছে। থেংক ইউ। আৰ ডি বৰ্মনৰ সংগীতৰ কথা আচলতে আমি যাকেই কওঁ প্ৰত্যেকৰ মুখে মুখে আচলতে আৰ ডি বৰ্মনৰ গান। বাইদেউ আছে মোৰ ওচৰত, বাইদেউ পিছে এটা চিনাকি, আপুনি সংগীতৰ জগতত নহয় নৃত্যৰ ক্ষেত্ৰত কিন্তু আপোনাৰ এটা নাম আছে, কিন্তু সংগীত আৰু নৃত্যৰ কিন্তু সম্পৰ্ক আছে। মই সেই কথাটোৱে ক'ব খুজিছিলোঁ, আচলতে প্ৰতিটো কলাই ইটো সিটোৰ লগত পৰা পৃথক কৰিব নোৱাৰি। আজি খুব ভাল লাগিছে যে মোৰ এই অনুষ্ঠানত ইমান এজন মহান ব্যক্তিৰ উপজা দিনটো মই আজি চেলিব্ৰেট কৰিব পাৰিছোঁ সকলো শিল্পীৰ লগত, বিশেষকৈ সকলো শিল্পী আহিছে, সেইটো এটা খুব ভাল লাগিছে। আৰু আৰ ডি বৰ্মনৰ কথা কি ক'ম, তেখেতৰ গান শুনি সৰুৰ পৰা ডাঙৰ হৈছোঁ আৰু তেখেতৰ প্ৰতিটো গানেই আমি নৃত্যশিল্পী হিচাপে সদায় যেতিয়া এটা কৰিঅ'গ্ৰাফি কৰিবলৈ যাওঁ এটা প্ৰতিচ্ছবি আমি সদায় কল্পনা কৰোঁ। গতিকে তেওঁ যিখিনি গান, তেওঁ যিখিনি সুৰ গানৰ, সেই সুৰখিনি আমাক সদায় সেই ছবিখন আগত দাঙি ধৰে কৰিঅ'গ্ৰাফি কৰিবৰ কাৰণে। গতিকে সেই ক্ষেত্ৰত কি ক'ম, আৰ ডি বৰ্মনৰ ভাল লাগে, খুব বেছি ভাল লাগে, ভাল লাগে ৱৰ্ডটো আচলতে বহুত কম হয়। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাক লক্ষ্য কৰি আছোঁ, আপোনাৰ বহুত দেৰিৰ পৰা আপোনাক মই লক্ষ্য কৰি আছোঁ, খুব ধুনীয়াকৈ আপুনি শুনি আছে, একদম মনোযোগেৰে শুনি আছে, একদম যেন গানৰ ভিতৰলৈ একেবাৰে মানুহত সোমাই গৈছে। আৰ ডি বৰ্মনৰ গান শুনিবৰ কাৰণে এইটোৰ বাহিৰে আৰু বেলেগ উপায় নাই, কাৰণ আপুনি ডুবি যাব লাগিব প্ৰথম কথা। আৰু আৰ ডি বৰ্মনে ডুবাই দিয়ে, সৰুৰ পৰা আমি শুনি আহিছোঁ এইটো কাৰণে, যিটো ধৰণৰ এটা ঐশ্বৰ্যিক গুণ এটা আছে আৰ ডি বৰ্মনৰ। মই এজন সংগীত প্ৰেমী আৰু মই আগতে অলপ সংগীতৰ চৰ্চাও কৰিছিলোঁ, গীতাৰো বজাইছিলোঁ। আৰ ডি বৰ্মনৰ সমান আজিলৈকে মই পোৱা নাই, সেইটো কাৰণে মই এটা আৰ্টিকল লিখিছিলোঁ আমাৰ ফেন ক্লাবৰ যিখন মেগাজিন ওলাই, দেট দ্য মেন ফ্ৰম এ ডিফাৰেণ্ট প্লেনেট, মানে তেওঁক মই পৃথিৱীৰ বুলি মই নাভাবোঁ ব্যক্তিগতভাৱে, সঁচাকৈ। কাৰণ তেওঁৰ যিবিলাক মিউজিকৰ যিবিলাক সৰু সৰু নোৱান্সেছ যিবিলাক আছে, সেইবিলাক পিছৰ প্ৰজন্মৰ যিমানখিনি হিন্দী মিউজিক ফিল্মৰ ডিৰেক্টৰ যিমান আছে, তেওঁলোকে সেই বস্তুটো কেতিয়াও টাচেই কৰিব নোৱাৰিলে। কাৰণ মানে আৰ ডি বৰ্মনৰ অবিহনে মানে একেবাৰে সংগীত জগত বলিউডৰ আধৰুৱা যেন লাগিব, একেবাৰে আধৰুৱা যেন লাগিব। আৰু এতিয়া আমি সংগঠনটোৰ বিষয় লৈ পেলাই মই কওঁ যে আৰ ডি বৰ্মন চাহাব যিমান এটা গুণৰ অধিকাৰ আছিলে, সেই অনুপাতে তেওঁ যিটো স্বীকৃতি, সেই অনুপাতে কিন্তু কিজানি 10% তেওঁ পোৱা নাই, মাত্ৰ তেওঁ 3টাহে ফিল্মফেয়াৰ এৱাৰ্ড লাভ কৰিবলৈ হৈছে। এক্সেক্টলি। আৰু সেইটো কাৰণে আমি ফেন ক্লাবৰ হৈ পেলাই এতিয়া মলয় সূত্ৰধাৰ যিখিনি কাম কৰি আহিছে তেওঁ অকলশৰীয়াভাৱে ইমান বছৰে, তাৰপিছত এতিয়া আমি হাত জোৰ দিছোঁ লগতে। চমুক এটা কথা মই সুধিম, সময় কম যিহেতু, কোনটো গান শুনিলে এতিয়াও মানে গাত শিহৰণ জাগে, শিহৰিত হৈ পৰে, সৰুৰ পৰা যিহেতু শুনি আহিছে গান? গানটো অগণন আছে, তাৰপিছত কি ক'ম, কুছ তো লোগ কহেংগে, লোগো কা কাম কেহেনা, কাৰণ এইটো বস্তু, এই গানৰ কলিটো এটা ইমান সাংঘাতিক কথা আজিলৈকে যিটো প্ৰযোজ্য,
যে মানুহে কি কয় সেইটোৰ বিষয়ে আমি নাভাবি পেলাই আমি নিজৰ মতে আমি কাম কৰি যাওঁ যিকোনো কাম। তো সেইটো কাৰণে কুচিতো লোক কহেংগে লোগো কা কাম কেহেনা, এইটো এটা সাংঘাতিক ধৰণৰ কলি আৰু সেইটো কাৰণে মই আৰ্ডি বৰ্মনক শ্ৰদ্ধা কৰোঁ। বিভিন্ন আমি আৰ্ডি বৰ্মনৰ কথা পাতিলোঁ আৰু মই কেমেৰা পাৰ্চন ৰাজক এইফালে দেখুৱাবলৈ অনুৰোধ কৰিম যে গানৰ চৰ্চা চলি আছে। আমি শেষত অনুষ্ঠানৰ শেষত আমি এটি আৰ্ডি বৰ্মনৰ এটি সুন্দৰ গীত শুনিম আৰু আমাৰ সতীৰ্থ সাংবাদিক আমাৰ আসাম টক শ্ব'ৰ আমাৰ কে এন কাশ্যপক পাইছোঁ, তেওঁ এজন ভাল গায়। শেষত আপোনাৰ পৰা এতিয়া আমি গীত শুনি আজি এই অনুষ্ঠানৰ পৰা বিদায় লম। क्या कहना है क्या सुनना है मुझको पता है तुमको पता है समय का ये पल और इस पल में कोई नहीं है बस एक तुम हो बस एक हम हो और हे जने पंचम दा जी जन्मर पिछते कानूते हयतो कानूते बोले तेउ পাঁচটা সুৰত কান্দিছিলে, যাৰ কাৰণে তেওঁ নাম ৰাখিছিলে পঞ্চম, অৰ্থাৎ পাঁচটা নোটত বোলে তেওঁ জন্ম হৈ তেওঁ কান্দিছিলে। আৰু যি দশক দশক জুৰি শ্ৰোতা দৰ্শকক তেওঁ গীতেৰে মোহচূন্য কৰি ৰাখিছে আৰু সংগীতৰ জগতত সদায় চিৰপ্ৰবাহমান হৈ আছে তেওঁৰ সংগীতসমূহ। আৰু আসাম টক্সৰ এই অনুষ্ঠানৰ যোগেদি আমি আৰ ডি বৰ্মনক পঞ্চম দাক আমি স্মৰণ কৰিছোঁ আৰু এই অনুষ্ঠানৰ পৰা মই সৌৰভজ্যোতি চেতিয়াই বিদায় লৈছোঁ।